Hello student, today I am going to discuss about the remaining psychophysical characteristics of infant. Chatra chatri kokol, moi tumalokok aji kisuman characteristics, psychophysical characteristics ba deh manokik boishishto somuhor bishoye alochona korisilu, sei somuhor bishoye aji aru alochona korim. In my previous class, I have discussed about the four psychophysical characteristics of infant. Four psychophysical characteristics of infant, that is quick physical growth, dependency, cleanliness, and language development. Sarasati hokol, moi tumalkor agor classot, kisuman deh manokik boishishto somuhor bishoye alochona korisilu. आज किसान देह मानसिकी डेवलपमेंट क्यूरियोसिटी इमेजिनेटिवनेस एनिमिज्म इंस्टिंक्ट टेंडेंसी नार्सिसिज्म एंड इगोसेंट्रिज्म स्टूडेंट नाउ I am going to discuss the fifth point, sensory development. সংবেদনাত্মক বিকাশ নবজাতক শিশুৱে দৈহিক পৰিৱেশৰ প্ৰতি উপযুক্ত সহাৰি প্ৰদৰ্শন কৰে তেওঁলোকৰ যেতিয়া সংবেদনাত্মক বিকাশ হয় তেতিয়াই পৰিৱেশৰ প্ৰতি সহাৰি প্ৰদৰ্শন কৰে আমাৰ পঞ্চেন্দ্ৰিয়ৰ সহায়ত আমি শিশুৱে সংবেদনাত্মক জ্ঞান লাভ কৰে চকু কাণ নাক জিভা ছাল আদি হয় শিশুৱে যেতিয়া সংবেদনাত্মক জ্ঞান লাভ কৰে তেতিয়াই পৰিৱেশৰ অনুভূতি শিশুৱে পৰিৱেশৰ পৰা সেই সংবেদনাত্মক অনুভূতিৰ পৰা তেওঁলোকে জ্ঞান পোৱা দেখা যায় ষ্টুডেণ্ট এড নট মেক এডিকুৱেট ৰেছপন্স টু হিজ প্লে ফিজিকেল চিটুৱেশ্যন উইদিন এ ফিউ ডেইজ অফ বাৰ্থ But he shows gradual awareness and sensitivity to experience, more particularly to visual, auditory, and tactual sense. Within 3 months of his physical reaction, appear to be more meaningful. Next one is curiosity. Curiosity hol kothol prayanta. Curiosity is the next important characteristics of infant. Shishue notun kotha janibole sodai byagra hoi pore aru dangorok. ব্যতিব্যস্ত কৰি তোলে কি কৰি কুৱেশ্চন কৰি বা প্ৰশ্ন সুধি ব্যতিব্যস্ত কৰি তোলে সেইকাৰণে ডাঙৰে সদায় শিশু যাতে শুদ্ধভাৱে প্ৰশ্নৰ উত্তৰ কৰে শুদ্ধভাৱে উত্তৰ পায় তাৰ ওপৰত গুৰুত্ব দি শিশুক শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰিব লাগে আৰু যদি শিশুক যদি নেতিবাচক উত্তৰ দিয়া হয় তেতিয়াহলে তেওঁলোকৰ ওপৰত বিৰূপ প্ৰভাৱ পৰা দেখা যায় দি ইনফেন্ট ইজ ভেৰি কিউৰিয়াছ ডিউৰিং দিছ পিৰিয়ড ইনফেন্সি ইজ নোন এজ দ্য কোৱেশ্যনিং এজ দ্য পেৰেণ্ট এণ্ড এল্ডাৰ্ছ শুড ট্ৰাই টু গিভ চাইল্ড টু দিয়াৰ চাইল্ড এজ ফাৰ এজ পচিবল ইট হেল্প ইন মেণ্টেল এণ্ড ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট অফ দ্য চাইল্ড সেইকাৰণে শিশুৰ মানসিক আৰু বৌদ্ধিক বিকাশত এই শিশুৰ প্ৰশ্নকৰণে সহায় কৰে ইমাজিনেটিভ হৈছে নেক্সট এটা কেৰেক্টাৰিষ্টিক্স অনুকল্পনা কল্পনা শিশু ভালে কল্পনা থাকে আৰু কল্পনাৰ ৰাজ্যত থাকি সিহঁতে ভাল পায় অতিমাত্ৰা কল্পনা প্ৰৱণতাই শিশুক বাস্তৱ আৰু কল্পনাৰ কি কৰে মাজত প্ৰভেদী লগাই কি কৰিবহে সেই কল্পনাৰ ৰাজ্যত থকা শিশুটিক খুব মনোযোগ দিব লাগে ইমাজিনেটিভনেছ দি চাইল্ড লিভস ইন দ্য ওয়ার্ল্ড অফ ইমাজিনেশন হি শোজ হিজ ইমাজিনেশন থ্রু হিজ প্লে অ্যাক্টিভিটিস এন্ড টু মাচ ইমাজিনেশন মে মেক হিম কনফিউজ বিটুইন রিয়েলিটি এন্ড ইমাজিনেশন নেক্সট ওয়ান ইজ ইমিটেটিভনেছ মানে হচ্ছে অনুকৰণপ্ৰিয়তা শিশুৱে সদায় ঘৰক অনুকৰণ কৰে পঢ়োৱা পিন্ধা কথা কোৱা আদিয়ে সদায় সচেতন হ'ব লাগে যাতে শিশুৰ ওপৰত তেওঁলোকৰ নেতিবাচক প্ৰভাৱ নপৰে দি ইনফেণ্ট ইজ ইমিটেড বাই নেচাৰ দ্য চিলড্ৰেন লাৰ্ণছ এভৰিথিং বাই ইমিটেটিং হিজ পেৰেণ্টছ এণ্ড এল্ডাৰ্ছ
He learns to eat, sit, dress, and speak, etc. by imitating others. Next one is animism. Animism is a zibobar. বা সৰ্বপ্ৰাণবাদিতা শিশুৱে সকলোতে প্ৰাণ আছে বুলি ভাবি লয়। উদাহৰণস্বৰূপে শিশুক যদি কেতিয়াবা টেবুল বা চকীত বা বিছনাত ক'ৰবাত খুন্দা লাগে তেতিয়াহ'লে শিশুক যদি আমি সেই বিছনা বা টেবুল বা কাঠৰ টুকুৰাটোক যদি আমি মাৰি দিওঁ শিশুৱে কি কৰে সেই টুকুৰা বা টুকুৰীৰ ওপৰত যে জীৱ আছে আৰু তেওঁলোকে দুখ পাইছে বুলি খুব আনন্দ পায়। গতিকে এনিমিজম হৈছে এটা এই শৈশৱকালৰ বা ইনফেন্সিৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। A typical nature of child's mental life identifies itself with the sense of animism. As the sense of reality is immature, the child thinks that every object and things have life. Everything can feel pleasure and pain, joy and sorrow like him. Nijor nisinake dukh aru hukar anubhav koribo pare buli bhabiloy. For example, when the child falls on the ground, then he begins to cry. When someone hits the ground, then he feels pleasure. যদি আমি এই খুন্দা খোৱা জেগাটোত বা জেগাটোত আমি পিটি দিওঁ তেতিয়াহ'লে শিশুৱে খুব আনন্দ লাভ কৰে। Next one is instinctive tendency. প্ৰবৃত্তিমূলক প্ৰৱণতা। শিশুৰ আচৰণ সাধাৰণতে প্ৰবৃত্তি পৰিচালিত হয়। দৈহিক প্ৰয়োজন পূৰণে শিশুৰ আনন্দ ইয়াৰ ব্যৰ্থতা। আমাৰ শিশুবিলাক কেতিয়াবা কি হয় যেতিয়া নিজে বিচৰা বস্তু পূৰ হয় তেতিয়াহ'লে তেওঁলোকে আনন্দ পায় আৰু যেতিয়া বিচৰা বস্তু নাপায় তেতিয়াহ'লে কি হয় দুখ পায়। গতিকে তেওঁলোক সদায় সুখ দুখৰ ক্ষিপ্ৰ পৰিৱৰ্তন তেওঁলোকৰ ঘটে। ইনষ্টিংটিভ টেণ্ডেঞ্চি মিছ ডমিনেটেড বাই থিংকছ এণ্ড ইমপ্ৰিণ্টছ আৰ কোৱাইট নেচাৰেল এণ্ড নীড বেছ ফিজিকেল ছেটিছফেকশ্যন গিভ হিম joy and dissatisfaction the sorrow his main emotion are fear anger and love kihuokalor main emotion hoise bhalpua khong morom ikom gotike ei emotion ba moi shikhu pore khub dukhor somabagi bole shikhay next is narcissism narcissism is hoise atmokendrikota Narcissism, sexual life of infancy has been described as narcissism or self-love. Self-love means narcissism. According to psychoanalyst like Sigmund Freud, namor ejon psychoanalytic theory profounder Sigmund Freud said that the infant has own sexual life. He deserves sexual satisfaction out of the pleasurable excitation of his own body. The body sentiment or sex pleasure at this stage has been derived from oral, anal and skin sensation. Tumaloke jodi major lua details ot poibole paba. What is narcissism ba Sigmund Freud e ki koisile? Jitu atmokamkomota boli koa hoy sikur jouno chetona komu থকা বুলি মনোবৈজ্ঞানীসকলে কয় আৰু যৌন পৰিতৃপ্তি তেওঁলোকে কিছুমান দেহৰ অংগৰ দ্বাৰা বা তেওঁলোকে খেলি কোমল বস্তু মুখত ভৰাই মলদ্বাৰ বা মুখ সম্বন্ধীয় কিছুমান গাৰ অংগৰ দ্বাৰা তেওঁলোকে অনুভূতি সম্বন্ধীয় এইবিলাক অনুভৱ কৰিব বিচাৰে। এই সম্পৰ্কে তোমালোকে নিজৰ নিজক নেক্সট হৈছে ইগোসেন্ট্ৰিজম যিটো কোৱা হয় আত্মকেন্দ্ৰিকতা। শৈশৱকালত শিশু অত্যন্ত আত্মকেন্দ্ৰিক মনোভাৱাপন্ন হয়। নিজ স্বাৰ্থ আৰু প্ৰয়োজন পূৰণ হোৱাটো শিশুৱে সৰ্বাধিক গুৰুত্ব দিয়ে। সেইকাৰণে তেওঁলোকে নিজৰ ভাই ভনীৰ মাজতো বা খেলা বস্তু বা খোৱা বস্তুসমূহ ভগাই দিব নিবিচাৰে, নিজে ভাল পোৱা বস্তুসমূহ। দ্য চাইল্ড ইজ ইগোসেন্ট্ৰিক, দ্য চাইল্ড ইজ মোৰ কনচাৰ্ণ ইজ অ'ন নীডছ এণ্ড ইণ্টাৰেষ্ট। ইট ইজ নট লাইক টু শ্বেয়াৰ হিজ beautiful things with others the child always seek to centralize the attention of everybody towards himself chato sathi kokol tumaloge ei infantor characteristic nishchoy bujhi pala I hope you all understand all these characteristics psychophysical characteristics of infant in my next class I will discuss the psychophysical needs of the infant khoykhop kalor kisuman monodoihik proyojoniyota ase সেই প্ৰয়োজনীয়তাসমূহ মই তোমালোকক ক্লাছত বুজাম। এইখিনি তোমালোকে বুজি পাইছা বুলি মই আশা কৰিলোঁ। আজিলৈ ইমানতে আহোঁ। থেংক ইউ।